ঈদর বজার বুলি কলে পুনপ্রথমে মনলৈ আহে ফাঁসি বজার আৰু আমি যেহেতু ফাঁসি বজাৰত আহি উপস্থিত হৈছো কেনেকুৱা ধৰণৰ পৰিবেশ হৈছে হে আমি আপোনালোকক পুনপটে কৈ দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ফাঁসি বজাৰ পৰিবেশটো দেখি নিশ্চয় ধৰিব পাৰিছে হাজাৰ হাজাৰ লোকৰ সমাগম হৈছে যেহেতু ঈদলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু দাদাহঁতেনো কি বিশেষ মাত্ৰে তেওঁলোকক নিমন্ত্ৰণ কৰিছে হেও আমি তেওঁলোকৰ পৰা পুনে পুনে জানিবলৈ চেষ্টা কৰিম যেহেতু মই কিছু সময় পূৰ্বে আপোনাক দেখিছিলো খুব সুন্দৰকৈ আপোনালোকে বাইদেউ ভণ্টিসকলক মাতিছিলে কেনেকৈ মাতিছিলে অকণমান দেখুৱাই দিয়া আহক বাইদেউ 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 আহক বাইদেউ আহক 200 200 লগ ধুনীয়া ধুনীয়া আছে আহক ইফালে ইফালে 200 250 আহক আয়ে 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 আওরে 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 বাইদেউ লৈছে দাদাবিলাকে নলয় দাদাবিলাক কনসিয়াস বেছি নিশ্চয় আৰু যিহেতু আমি ফাঁসি বজাৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ বাইদেউ আপোনাৰ ওচৰত অকণমান আহিছোঁ যিহেতু দাদাহঁতে খুব সুন্দৰ মাতটোৰে আপোনালোকক মাতিছে কেনেকুৱা পাইছে ঠিকে আছে ভাল পাইছোঁ বহুত ভিৰ ঈদৰ বজাৰ বুলি কেনে কৰিলোঁ চেণ্ডেল কিনিলোঁ কাপোৰ কিনিলোঁ আৰু কিবা কিবি আছে ষ্টাৰ্টিঙে হৈছে আৰু মোৰ হাজবেণ্ডৰ লগত আহিছোঁ মই ললোঁ বহুতেই ললোঁ আমাৰ এওঁৰ লগত আহিছোঁ বহুত মানুহ বহুত ভাল লাগিছে নহয় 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 বাইদেউসকলে দাম দৰাই দাদাসকলে ডাইৰেক্ট লৈ লয় আমি দাম নাখালাওঁ তাৰমানে ধৰ 2 টকা 3 টকা সিহঁতৰ ওলাব সিহঁতৰ কাৰণে ডাইৰেক্ট লৈছে তাৰমানে 50 টকাটো লাগিবই হয়নে নহয় তেওঁলোকে বহুত খেলাই থাকে তেওঁৰ মই গালিয়ে খাইছোঁ বোলে ইমান দাম দিয়া যিহেতু আমি ফাঁসি বজাৰৰ পৰা আপোনালোকক পৰিৱেশটো দেখুৱাই আছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে হাজাৰ হাজাৰ লোকৰ সমাগম হৈছে প্ৰত্যেকেই আহিছে নিজৰ প্ৰিয় সাজযোৰ নিজৰ যিযোৰ তেওঁলোকৰ মন পচন্দৰ সাজ সেই সাজযোৰ তেওঁলোকে কিনিবলৈ ফাঁসি বজাৰলৈ আহিছে আৰু ফাঁসি বজাৰ দেখি আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কেৱল মহানগৰীবাসীয়ে নহয় মহানগৰীৰ বাহিৰৰ পৰাও লোকসকল আহিছে ঈদৰ বজাৰৰ বাবে আৰু ঈদৰ বজাৰ আমি আপোনালোকক পোনপটীয়াকৈ ফাঁসি বজাৰৰ পৰা দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু যিহেতু তেওঁলোকে এটা বিশেষ মাতেৰে লোকসকলক আমন্ত্ৰণ কৰিছে দাদা আপোনাৰ ওচৰত আহিছোঁ বিক্ৰী ভালেই হৈছে সুৰ দেখিবলৈ পোৱা গৈছে বিশেষ সুৰেৰে আপোনালোকে বাইদেউসকলক ভণ্টিহঁতক নিমন্ত্ৰণ কৰিছে কি বুলি মাতিছে নেহা বাইদেউ মৰমী বাইদেউ পবিতৰা আকাশৰ তৰা মৰমজান 100 কপি কিলো 200 মাল 100 দিছোঁ অফাৰ দিছোঁ বিহুৰ ঈদৰ কাৰণে অফাৰ দিয়া গৈছে অলিবল 100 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
আৰু মানে তাই কাপোৰ লব আছিলে আমাৰ তো কাপোৰখিনি ললো তো ইৰ আহি যে গমে পাই বিহু হৈছে দুটা একেলগে আহি পালে বাইদা আপোনাৰ সৈতে কোন মান আহিছো দাদা হকলে যেহেতু খুব সুন্দৰকে আপোনালোকক বিশেষ বিশেষ নামেৰে নিমন্ত্ৰণ জনায়েছে তেওঁলোকে বিশেষ কৌখলৰে কাপোৰসমূহ বিক্ৰী কৰিছে কেনেকুৱা পাইছে ভাল লাগিছে কি কি ললে আপুনি কুৰ্তা ললো নিশ্চয় আমি ফাঁচি বজাৰৰ পৰা আপোনালোকক পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিলোঁ আৰু যিহেতু এবাৰ দেখিবলৈ পাইছে যিসকল বিক্ৰেতা তেওঁলোকে খুব সুন্দৰ সুৰ লগাই লোকসকলক নিমন্ত্ৰণ জনাইছে আৰু বিক্ৰী খুব ভাল হোৱা বুলি যিহেতু জনাব আহা আহক বাইদেউ লেডিজ চেণ্ডেল আছে ধুনীয়া ধুনীয়া নতুন চেণ্ডেল ওলাইছে এবাৰ মানে বজাৰটো খুব ভালেই গৈছে বাকী আপোনালোকে আহিব নিশ্চয় আমি ফাঁচি বজাৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু কিমান লোকৰ সমাগম হৈছে সেয়া নিশ্চয় আপোনালোকে পৰিৱেশটো দেখিয়ে ধৰিব পাৰিছে বাইদেউ কি ল'লে আমি সৰু ল'ৰা ছোৱালীৰ ফ্ৰক দুটা লৈছোঁ সৰু ছোৱালী দেখিবলৈ পোৱা গৈছে দাদাসকলে খুব সুন্দৰ সুন্দৰকৈ বেলেগ বেলেগ সুৰ লগাই নিমন্ত্ৰণ জনাইছে কেনেকুৱা পাইছে এই বিশেষ আকৰ্ষণ একেবাৰে কটনৰ ফ্ৰক পূৰা চিঞৰিছে ভাল লাগিছে হয় ধন্যবাদ নিশ্চয় যিহেতু আমি ফাঁচি বজাৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন ধৰণৰ খুব সুন্দৰ সুন্দৰ চেণ্ডেল কাপোৰ যি বিচাৰে আপোনাৰ মন পচন্দ যেনেকুৱা ধৰণৰ সাজ পোছাক বিচাৰে সকলো ধৰণৰ এতিয়া ফাঁচি বজাৰত উভৈনদী হৈ পৰিছে দাদা কি কি আছে আমাৰ তাত বাচ্চাৰ আছে ডাঙৰৰ আছে চব আছে চব ধৰণৰে আছে 250 আছে 300 আছে 200 আছে বিক্ৰী কালি ঠিকেই আছিল আজি অলপ স্লো আছে
নিশ্চয় যেহেতু আমি ফাঁসি বজাৰত আহি উপস্থিত হৈছো আৰু ঈদৰ বজাৰ বুলি কলে প্ৰথমে যেহেতু ফাঁসি বজাৰ মনলৈ আহে আৰু ফাঁসি বজাৰ বিক্ৰী কেনেকুৱা হৈছে হেয়া নিশ্চয় আপোনালোকে দেখি আৰু মন্তব্য শুনিয়ে গম পাইছে যে এবাৰ ফাঁসি বজাৰ বজাৰ ভাল।